ॐ भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धीमहि धियो यो नः प्रचोदयात्। নগহৰে ভাজাহে ৰুৱালু বনে বেলি ভালে মান পালেগৈ বাইটিহঁতো মাছৰ পৰা আহি নাপালেহি নহয় আহক বাপেকে আজি বাইটি মাছৰ পৰা এইখিনিতে বৰ কাৱৈ আৰু পুঠি এজনী পোনে পোনে গৈ খৰিকাত দিম পিতাই পথাৰৰ পৰা আহি নপাওঁতে খৰিকাত দিয়া মাছ বাপেকে পেট পাবগৈ তাৰ পাছত হেই আইৰ আঞ্জাৰ ভাগ লমগৈ নহয় চাচোন বেচাটোলে বেয়াই লাগে ভাল মনত পৰিছে আজি ভিনিহিকো মাতি পঠিয়াইছে নহয় সেই পাত আহিলে আৰু কাই মাছৰ মূৰ চুগতো হৈছে আৰু ইফালে জুৱাই আহিব বুলি ৰাতিপুৱাৰে পৰা আই পিতাই গাত ততেই নাই আমাৰ ফালে আৰু ক'ত ঘূৰি চাব ভিনিহি আহিলে আদৰ সাদৰ কৰি বহাবলৈ আই পিতাই দৰাই দৰাই মোক কৈ থৈ গৈছে আহকচোন বাপেকে আজি ময়ো হাত ঘাটৰ চিঙিলি দেখোন তুমি বহুদিন বাচি থাকিবা দেও হেৰো কি হলো মই যে বহুদিন বাচি থাকিম তইনো কোনখন মংগলত পালি মংগল নহয় ভিনি মানুহৰ নাম নতে ওলালেই হেনো তাৰ আয়ু বাঢ়ে হয় নেকি তাৰমানে তই ইমান পৰে মোৰ কথাকে পাঙি আছিলি হওঁতে কথাটো মিছা নহয় তোমাক লৈ মোৰ একেদিন চিন্তা ভাৱনা নবঢ়া নহয় বিশেষকৈ আজি এইবেলা কেলে মইনো তোক কি ভাগৰ ভাতগাল খালো তোৰ যে ইমান চিন্তা ভাৱনা বাঢ়িছে ভাগৰ ভাতহে বুলিছে লগতে মাছ কেইটাও যে ভাততকৈ মাছৰ চিন্তাটোহে বেছি কেলে ভাগত মাছ কেইটামান কম পাবি বুলি বাৰু তোৰ এই ভাত খোৱা মাছ খোৱা কথা এৰ আগতে কচোন বাপে ক'লে বাপে শহুৰ বুলিবলৈ বৰ মানুহৰ বেটাৰ লাজ লাগে বাৰু শিকাম বাপেকে মোৰ ৰোগ পিতাই পাতাল ফালি তলৰ মাটি ওপৰ কৰিবলৈ গৈছে কথা ভাল কথা সুধিলে আকৌ ই পেংলাইহে কয় বাৰু বাপেৰ কথা বুজিলো পাৰো মাৰ একা মূৰাই খাহু বুলিলে ই ৰজাৰ কোঁৱৰটো সৰু হয় বাৰু চাম বাপেৰে মই এৰা ভিন্দু আয়ো ঘৰত নাই আয়ে সাদিনীয়া পইতা খুৱাই মৰা জীয়াবলৈ গৈছে কটা ইয়াৰ ভেঙু চালিখন বাঢ়িহে গৈছে হেৰো বাইৰো ঘৰত নাই হবলা ঠিক ধৰিছা ভিনি বাইটিও ঘৰত নাই বাইটিয়ে সাগৰত চালনি মাৰি মানিক তুলিবলৈ গৈছে ই কটা বৰ আধা কথা লয় ভাল কথা সুধিলে সি পেংলাইহে কৰে কুকুৰ চাই টাঙন দিব লাগিব হেৰো বাপে আহিলে কবি বোলে ভিনিহি আহিছিল কাণ মাৰি বনাবলৈ তহঁতৰ সেই তিতা চোবা গছজোপা কাটি নিবলৈ পিছে ঘৰত মানুহ নাপাই উলটি গল কাণ মাৰি বনাবলৈ আমাৰ ঘৰৰ তিতা চপা গছজোপা কাটি নিবলৈ আৰু ঘৰত মানুহ নেপায়হে হেনো উলটি গল আমি যেন এওঁৰ মানত মানুহেই নহওঁ ৰবি বাপেৰে মানুহ নে গৰু দেখুৱাম বাপেকে ভিনি তিতা চপা গছৰ আশা এৰা সেইজোপা পিতাই মোক দাঁত খৰকীয়া বনাবলৈ কাহা আনিবা কাটিবলৈ কৈছিল নেলিয়া কটাৰীখন ধৰাব পৰা নাই বুলিহে নেলিয়া কটাৰীখন ধৰাবলৈ শিল বিচাৰি মই পৰ্বতলৈ যাওঁ বুলি ওলাইছিলো কথা ই কম লোৱা নহয় ইয়াৰ লগত টকাটকি কৰিবলৈ গ'লে আৰু লাজহে পাব লাগিব হেৰো বান্দৰ তোৰ লগত মই চুপতি কৰিবলৈ অহা নাই বুজিছ কটা কুকুৰ লৰাই লাই পালে একেবাৰে গললৈকে জপিয়া ৰক্ষা ৰক্ষা এই পাতক এনেকৈ নেখেদোৱা হলে মোৰ সেই খৰিকাত দিয়া পুঠি মাছ খোৱাটো একেবাৰে মুদাই মৰিলহেঁতেন
পাতে মাখি অতি লাও বেঙেনা গৰুৰ গাত নেলিয়া কটাৰী পাৰে হৈ পিটনি কাটি আনো তৰাৰ পাত আবেলি গধূলি ঐ গোহালি লিৰিলি দীঘলতি পাতে মাখি অতি লাও বেঙেনা গৰুৰ গাত নেলিয়া কটাৰী পাত কিয় তোৰ দেখো আজি বৰ ফূৰ্তি দেখিছো কি হ'ল নাই পিতাই এনে আজি ভিনিহে অহা কথা আছিলে হ'বলা নহয় নাহিল নেকি আহিছিল খং খাই গুচি গ'ল কিয় পৰ্বতখন যে থিয় ঐ ল'ৰা এই দুপৰীয়াখন বাপেৰক খং তুলি নলবি দেই এই কি হৈছিল ভাঙি নকওঁ কিয় ভাঙিম কেনেকৈ হাতে ধৰিব পৰা বস্তু হ'লে ভাঙিব পাৰো এইটো কি বাঘে খোৱা ল'ৰা হয় তই আচল কথাটো নকওঁ কেলে বোলো ভিনিয়ে মোৰ কথা কি কৈ গৈছে ভিনিয়ে কৈ যোৱা নাই ভিনিয়ে সুধিছিলেহে কি সুধিছিল বোলো বাপেৰ কলৈ গ'ল তই কি বুলি ক'লি মই ক'লো বোলো পিতায়ে পাতাল ফালি তলৰ মাটি ওপৰ কৰিবলৈ গৈছে হেৰ' তই এইবোৰ কি বেবেৰী বাং বকিছ হেৰ' বেবেৰী বাং কিয় হ'ব মই সঁচা কথাটো কৈছো কেলে তুমি হাল বাবলৈ যোৱা নাছিলা বাৰু এই ভিনিয়ে আন কাৰোবাৰ কথা কিবা সোধা নাইনে সুধিছিল আইৰ কথা সুধিছিল বাইটিৰ কথা সুধিছিল তই পিছে কি ক'লি মই সঁচা কথা ক'লো তই কি সঁচা কথা বোলো আই সাদিনীয়া পইতা খাই মৰা জীয়াবলৈ গৈছে আৰু বাইটি সাগৰ চালি মানিক তুলিবলৈ গৈছে খালি হেৰ' ভিনিয়ে আগতনো বাৰু এনে গছত গৰু উঠা কথা ক'ব লাগে নে মই আকৌ কেতিয়া গছত গৰু উঠা কথা ক'লো মই সঁচা কথাটোহে কৈছো কেলে আই তোমাৰ সেই ভুই ৰুবলৈ যোৱা নাছিলে আৰু বাইটি একা জকাই মাৰিবলৈ যোৱা নাছিল নে সেই কথাটোকেনো তই ইমান হাও পোকেকে ক'ব লাগে নে কথা নিথক আৰু কিবা কৈছিল নে নাই তোক আজি ঢোল দেখুৱাম বাপেৰে সঁচা কথা ক'লে খং উঠে যেতিয়া নকওঁ মোৰ কি আছে এইটোৰ পৰা উপায় নাই বুজিছেনে ক কি কৈছিল কৈ যা ভিনিয়ে কৈছিল বোলে তহঁতৰ তিতা চপা গছজোপা এই কাণ মাৰি বনাবলৈ কাটি নিবলৈ আহিছিলো মই ক'লো বোলো ভিনি সেইজোপাৰ আশাই এৰা সেইজোপা আমাৰ দাঁত খৰকীয়া বনাবলৈ কাহা নিবৰ পৰা কাটোকৈহে আছো পিছে আৰু কি ভিনি উচাত মাৰি গুচি গ'ল এটা জহলিত যোৱা বাঘৰ আগ তেল খোৱা তোৰ ইমান অটপালি হেৰ' ভিনিয়েৰক এসাঁজ খোৱা বুলি মাতি আনিছে এই ভালকে মাত এষাৰ লগাই পেলাই বহিবলৈ দিওঁ সেইটো নাই ই পেগলাই কৰি খেদিহে পঠিয়ালে এনেকুৱা ল'ৰা কেলে লাগিছে তই মোৰ ঘৰৰ পৰা ওলা বুলি কৈছো নহয় ওলা পাই থ মোৰ ঘৰৰ পৰা ওলা বুলি কৈছো নহয় তই ওলা লাগিছে নে কেলে লাগিছে